মহি আহিল প্রলয়ৰ ঠল। প্রলয়ৰ পিছত ধ্বংসৰ মৰ্মান্তিক দৃশ্য। নিপকৰ অবিবেচিক কাণ্ডই মহি মূৰ কৰি গল বন্যাতৰ সংসাৰ। একো বস্তুৱে নাথাকিলে, 15 মিনিটত পানীটোৱে একেকোবে লৈ গৈছে। বানৰ পিছত নতুনকৈ খিতাপ ল'বলৈ সাজু হৈছে এইসকল তুৰ্ভকীয়া। উভতি আহিছে বানী থুইনিয়া ঘৰখনলৈ, কিন্তু ঘৰখনৰ বেছিভাগ সা সামগ্ৰী উটি গৈছে, এৰি গৈছে পলসৰ সাঁচ। আজি ঘৰত আহি পাইছোঁ, কিন্তু ঘৰৰ অৱস্থা দেখি মানে কি কৰোঁ কি নকৰোঁ লাগিছে। গোটেই বোকা একাঠো লাগে, আৰু ধানো উটি গ'ল, ধানো তিতিলে, গোটেই কাপোৰ কানি বয় বস্তু আমাৰ বাচন বৰ্তন একোৱেই নাই। মানে এতিয়া আমি কেনেকৈ আহিম, ক'ত থাকিম, কি কৰিম, একো ভাবিয়ে পোৱা নাই। আশ্ৰয় শিবিৰৰ পৰা উভতি অহা নুমলীগড়ৰ সকলোবোৰ বানাক্ৰান্ত পৰিয়ালৰে একে দুৰ্দশা। কাৰোবাৰ ঘৰটোৱে উটিল, আন কাৰোবাৰ ঘৰ আছে যদিও ঘৰ ঘৰ হৈ থকা নাই। শিবিৰৰ পৰা উভতি অহাৰ পিছতেই এই দৃশ্য দেখি শোকত ভাগি পৰিছে বানাক্ৰান্ত। ঈশ্বৰক সেৱা কৰিবলৈও জেগা নাইকিয়া হৈছে, থাকিবলৈতো উপায় নাই, খোৱা বোৱাটো একো নাই, ল'ৰা ছোৱালী থাকিবলৈও অসুবিধা, গোটেই পানী, অকণ জেগাটো শুকান জেগা অকণ পাইছে, থাকিবলৈ গোন্ধ, থাকিব পৰা নাই। নিপকৰ কাণ্ডহীন কাৰ্যই বিগত প্ৰায় এসপ্তাহ চাৰখাৰ কৰি নিলে গোলাঘাট জিলা। নিপকৈ দৈয়াং বান্ধৰ পানী এৰি দিয়াৰ পিছত জলপ্ৰলয় নামিল গোটেই জিলাখনত। ধনশিৰি নদীৰ বানে নিচিন্ন কৰি পেলালে নুমলীগড়, বোকাখাট আৰু খুমটাই অঞ্চলৰ 200 গাঁৱৰ পৰিয়ালৰ ঘৰ বাৰী। 33 বছৰ পিছত হোৱা এনে বানত সৰ্বহাৰা হৈ পৰিছে নুমলীগড়ৰ হাজাৰ হাজাৰ পৰিয়াল। ইফালে বোকাখাট সমষ্টিৰ কুমাৰগাঁও, ধুদাং, তৰুণ নগৰ, বৰপাক, পাৰঘাট আদিকে ধৰি প্ৰায় 72 গাঁৱৰ হাজাৰ হাজাৰ লোক ক্ষতিগ্ৰস্ত হয় ধনশিৰি সংসাৰী বানত। বৰ্তমান পানী কমিছে, কিন্তু বানাক্ৰান্ত নতুনকৈ খিতাপ ল'বলৈ গৈ সন্মুখীন হৈছে তীব্ৰ প্ৰত্যাহ্বানৰ। গোলাঘাটৰ পৰা ৰোহিত গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট।